উচ্ছেদ হ'ব লাগে আৰু কংগ্ৰেছে নাই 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 ইয়াত ৰাজনীতি ভোটৰ ৰাজনীতি কৰিব দিয়া নহ'ব বিজেপি কংগ্ৰেছ ইউ ডি এফ কাকোৱে ভোটৰ ৰাজনীতি কৰিব দিয়া নহ'ব এটা কথা স্পষ্ট ইয়াৰ খিলঞ্জীয়া ভূমিপুত্ৰ জনজাতি মানুহৰ জীৱনৰ মাটিৰ নিৰাপত্তা সুনিশ্চিত কৰিব লাগিব এতিয়া চৰকাৰে ইয়াত পুলিচ প্ৰশাসনে আমাক আগলৈ যাব দিয়া নাই ইয়াৰ জনজাতীয় মানুহক আগলৈ যাবলৈ দিয়া নাই এইবিলাকৰ বিৰুদ্ধে প্ৰতিবাদ হ'ব আৰু হিমন্ত বিশ্ব শৰ্মাৰে শৰ্মা চৰকাৰে জনজাতীয় মানুহক নিৰাপত্তা দিয়ক আমাক কোনোবাই বাংলাদেশী মূলৰ মানুহে আক্ৰমণ কৰিব আৰু আমি ইয়াত বহি চাই থাকিম কোনো কাৰণত নহ'ব আক্ৰমণ হ'লে প্ৰত্যাক্ৰমণ হ'ব আৰু এইখন যুঁজ খিলঞ্জীয়া অস্তিত্ব ৰক্ষাৰ যুঁজ এইখন এইখন যুঁজ বৃহত্তৰ সোণাপুৰ বচোৱাৰ যুঁজ এইখন যুঁজ অসমৰ ভূমি বচোৱাৰ যুঁজ আমাৰ মাটি বচোৱাৰ যুঁজ আমাৰ সভ্যতা সংস্কৃতি বচোৱাৰ যুঁজ এইখন যুঁজ আগবাঢ়ি যাব অনাগত দিনত ঐক্যবদ্ধ প্ৰতিবাদ হ'ব ঐক্যবদ্ধ প্ৰতিবাদেৰে এইখন যুঁজত খিলঞ্জীয়াই জয়লাভ কৰিবটো একদম স্পষ্ট কথা ইয়াত সকীয়াই দিয়া হৈছে প্ৰত্যেকটো ৰাজনৈতিক দলত কেৱল মাত্ৰ ভোটৰ স্বাৰ্থত আপোনালোকে আমাক ব্যৱহাৰ এতিয়াৰ পৰা কৰিব নোৱাৰে কেৱল ভোটৰ স্বাৰ্থত ব্যৱহাৰ নহ'ব আমাক সমাধানৰ সূত্ৰ লাগে আমাক সমাধানৰ সমস্যা লাগে একদম স্পষ্টকে ইয়াত কৈ দিয়া হৈছে আৰু সেইখন প্ৰতিবাদ চলি থাকিব বেদখলটোতো হৈছে বেদখল হৈছে সেইকাৰণে উচ্ছেদ হৈছে আপুনি প্ৰশ্নটোৱে মোক ভুলকে সুধিছে বেদখল হৈছে সেইকাৰণে উচ্ছেদ হৈছে বেদখল হৈছে সেইকাৰণে উচ্ছেদ হৈছে হা পুলিচ আঁতৰি দিয়ক না পোন্ধৰ মিনিটত খালী কৰি দিম পুলিচ আঁতৰি দিয়ক আমাক খালী কৰিবলৈ দিয়ক পোন্ধৰ মিনিটত খালী কৰি দেখুৱাই দিম ইয়াত এইবিলাক এতিয়া আমি ইয়াত হাতত খাৰু পিন্ধি বহি থকা নাই নহয় অসমৰ ভূমিপুত্ৰ খিলঞ্জীয়া মানুহ ইয়াত খাৰু পিন্ধি বহি আছে নেকি এইটো নহ'ব